ক'বলৈ লৈছিলোঁহে ক'লে বোলে আলহী আহিছে চিঞৰি আছে শুনিছেই গতিকে যাওঁচোন কোন আহিছেনো বন্ধুসকল মই মানে এটা বস্তু মগাইছিলোঁ ফ্লিপকাৰ্ট নহয় এইটো কি কয় ফোনটো স্নেপডিলত এটা বস্তু মগাইছিলোঁ আহি পালেহি এইটো মানে এয়াৰ ব্লায়াৰ হয় এইটোনো কেনেকৈ কি কাৰণে আনিছিলোঁ মই আপোনালোকক দেখাম কি হয় এই খুলিছোঁ চাই থাকক এইফালে নখোলোঁ কটাই লৈ পেকিং দুখন দুটা দিছিলোঁ হা দুটাই লৈ দাঙি দিছোঁ এইটোতো আকৌ খালী হ'ব নি গধুৰ লাগিছে বাৰু এইটো লিখা আছে জেক মাষ্টাৰ তাৰপিছতে খুলি লৈছোঁ খুলি লৈ মালটো চাই লওঁ অঁ আহিছে মাল কাগজ এখন বস্তুটোৰ বিষয়ে লিখা আছে আমি পিছত চাম আৰু বস্তুকেইটা চাই লওঁ চাল চুঙা এটাহে দেখিছোঁ দেখোন তাৰপিছত এখন কিবা কাপোৰ এইটো তাত লগোৱা কিবা এইটোৱে মালটো এইটোৱে বস্তুটো বস্তুটো চাই লওঁ ইয়াত লগাব চাগে এইটো এতিয়া বস্তুটো ক'ত লগাই মই নাজানো এতিয়া মই এইটো লগাই পিনে কেনে কি হয় ইয়াতে হ'ব চাগে দেই হয় নহয় আকৌ ইয়াত হয় নহয় হয় এখন লাগিলে তাৰপিছত কাপোৰখন ক'ত লগাই কাপোৰখন নলগাই এখন পিছত চাই পিনি কাগজ চাই পিনি লগাম এতিয়া মই বস্তুটো লাইনত দি টেষ্ট কৰি চাই লওঁ কামটো হয় নহয় ইয়াত ক'ত টিপে এইটো টিপে এইটো খাব নাখায় খাব ওপৰত ভাগি ছিগি যাব তলতহে খাইছে তলতত খাইছে ধুনীয়া ওপৰত নাখায় চুইচ দি দিলোঁ ইমান স্পীড আছে বতাহৰ ইমান স্পীড আছে দেখিছে নহয় এইটো আচলতে মই এটা বেলেগ কাৰণত আনিছোঁ আপোনালোকক মই কি কাৰণে ব্যৱহাৰ কৰিম দেখাম কিন্তু এতিয়া মই চালু কৰি চাইছোঁ কিন্তু যথেষ্ট হাৱা আছে দেখিছে নহয় কাপোৰ একেবাৰে গুচি গৈছে ভাল লাগিছে টুপিও গুচি গৈছে যথেষ্ট হাৱা আছে দেই মই যিটো কামৰ কাৰণে আনিছিলোঁ সেইটোত প্ৰযোজ্য হ'ব এতিয়া থৈছোঁ মই বেলেগ কামত ব্যৱহাৰ কৰোঁতে আপোনালোকক দেখাই আছোঁ বন্ধুসকল গাঁৱৰে মানুহ এঘৰলৈ আহিছিলোঁ তাৰপিছতে এইজন মোৰ ছাবস্ক্ৰাইবাৰ খগেনছ ব্লগ বুলি চিঞৰিছে তাৰপিছতে মই আপোনালোকক চিনাকি কৰি দিছোঁ নামটো কি আছিলে তোমাৰ কৈ দিয়া হা চিন্ময় শইকীয়া এয়া চিন্ময় শইকীয়া মোৰ ছাবস্ক্ৰাইবাৰ মই অহাৰ লগে লগে খগেনছ ব্লগ বুলি চিঞৰিছে তাৰমানে মোৰ একদম একান্ত মানে বন্ধুসকল মই অকণমান মানে গাঁৱৰ ওচৰৰ গাঁও এখনত ফুৰিবলৈ আহিছিলোঁ যোৰহতীয়া গাঁও বুলি কয় ইয়াৰ নামঘৰ দেখিছে নহয় এই নামঘৰ ভাগলৈ মানে আমাৰ শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ আমাৰ মানে মেধি তেখেত আহিছে ইয়াত তাৰপিছতে তেওঁৰ লগত আমাৰ এজন আহিছে এইজন আমাৰ ছাবস্ক্ৰাইবাৰ বিকাশ বৰা ন ধন্যবাদ কথা হ'ল কি এওঁ কৈছে আপোনাৰ ক'ৰবাত দেখা লাগিছে তাৰপৰা কৈছে আপোনাৰ ইউটিউব চেনেল আছিলে নেকি তাৰ বোলে খগেন দা হয় বোলো হয় তাৰপিছত ভাল লাগিলে আপোনালোকক দেখালোঁ আপোনালোকে এতিয়া ভিডিঅ'টো কণ্টিনিউ কৰি থাকক আৰু বহুত কিবা কিবি এণ্টাৰটেইনমেণ্ট আছে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ছাবস্ক্ৰাইব কৰি দিব কৈছে নহয়